দাদা ঘরতে বনোৱা ন এইবিলাক? এনে এইটো কিমান দিনৰ পৰা আপোনালোকে এইটো মানে হে কৰিছে আৰু তৈয়াৰ তৈয়াৰ কৰোঁতে এইখিনি? এক এক মাহৰ না? পুরা কাঠরে বনাইছে টাইটানিকখন। আর এই বনোয়া আর্টিস্টজনক দেখাই আছো, তাতে লিখা আছে আর্টিস্ট মৃণাল দাস বলে কেনে নেল আর্ট বলে কয় বলে কলে। তো এনেকে ফাইনালি মই দাদাকো লগ পাই গলো, লগ পাই ভাল লাগে। থ্যাংক ইউ। আমার ডেস্টিনেশন আহি পাই গলো, তো যাতে আজি ক্যাম্প করিম। তো ইয়ার পরায় পুরা লাইন আর কিমান বা টাইম লাগে ইয়ার পরায় এখানে যাওতে পুরা একদম মানে ভিড় হয়ে গেছে। 2024 এইটো প্রথম মোর ব্লগ হব। তো হেই গাইজ, সকলোকে হেপি নিউ ইয়ার। তো এনেকয়ে চাওতে চাওতে বছরটো হেকে হয়ে গেল। তো এতিয়ারপরা আজিরপরা হল নতুন দিন স্টার্ট। সো হে হোয়াটসঅ্যাপ এভরিবডি, ইটস মি বেন দাস এগেইন, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো ফাইনালি 2024 এইটো প্রথম মোর ব্লগ হব। আজি গৈ আছো চান্দবী, মানে প্রত্যেক বছরে আপনাদের গমে পায় চান্দবী মেলা 1 তারিখৰ পৰা হয়, মানে 1 জানুয়ারীৰ পৰা মানে 5 জানুয়ারীলৈকে হয় আর 5 দিনমান হয়। তো তাকে চাব গৈ আছো, তাতে আজি স্টে করিম। পুনৰটা ফোন কৰা হৈ গৈছে, টিকেট বাৰু একো নাই, বেগ পিছ চাইডে টেণ্টটো লৈ লৈছোঁ, ধুনীয়াকৈ আৰু যাই থাকোঁ আৰু। কি চাই লওঁ আজি কি দেখাব পাৰোঁ আপোনালোকক। তাতে থাকিম যিহেতু, অলপ টাইম স্পেণ্ড কৰিব লাগিব চান্দবী মেলাত। কে হাইপটো লওঁ আৰু সকলোৰে 2023টো বাৰু কেনেকুৱা গ'ল কি গ'ল নাজানো, মোৰো মানে ভাল বেয়াৰ মাজতে গৈছে আৰু। ফাইনেলি ফিউল আপ ফিউল আপ কৰি কেনে আহি পালোঁ হাইৱে। তো এইফালে মিটাৰটো পূৰা লেতেৰা হৈ আছে, বাইকখনো ৱাছ কৰাই নহ'ল, নিউ ইয়েৰ বুলি ৱাছ কৰিব লাগিছিল। কি ক'ম আৰু, মোৰ মানে দিনবোৰ তেনেকৈ গৈ থাকে আৰু, অলপ আলচিয়া হৈ গৈছোঁ মানুহটো, অলপ এতিয়া এক্টিভ হ'ব লাগিব। আৰু নিউ ইয়াৰত কেইটামান প্ৰমিছ কৰিছোঁ নিজকে নিজে আৰু, তো পাৰোঁনে নাই চাওঁ, ট্ৰাই কৰিম যিমানলৈকে পাৰোঁ আৰু ট্ৰাই কৰিম। তো বাকী আজি মই অফিচ ছুটি লৈ লৈছোঁ, কাৰণ মানে এটা ট্ৰিপ এটা কৰি আহোঁ বুলি ভাবিলোঁ ফাৰ্ষ্ট ডে বুলি কেনে 2024ৰ। তো চাওঁ ব্লগবিলাক তো বহুত পেণ্ডিং হৈ আছে, 7-8টামান ব্লগ আছেই মোৰ এতিয়াও দিবলগীয়া। এই 5 দিন 6 দিন আগত এটা ব্লগ দিলোঁ, দেন তাৰপিছত ব্লগ দিয়াই নাই। আজি পুৰা জাম হ'ব, মানে মানুহবিলাক সব মন্দিৰ হওক বা পাৰ্ক হওক কিবা হওক এনেকুৱাকৈ নতুন ইয়াৰ বুলি কেনে ভাল লোকেশ্যন মানে ভিজিট কৰে আৰু ন। দেন এইফালে চাব পাৰিব এতিয়া আপোনালোকে বালাজী টেম্পল কেনেকুৱা এটা ভিৰ হৈ আছে। গধূলি যদি ঘূৰি আহিলোঁ হয় দেন আপোনালোক দেখাব পাৰিলোঁ হয়, আজিতো তাতে থাকিম ন, অহাকালি আহিম ৰিটাৰ্ণ। তো আৰু অহাৰ কাৰণে একদম মৰ্ণিঙতে ওলাই আহিব লাগিব, কষ্ট হ'ব একো নাই, অলপ চলপ কষ্ট হ'ল চেৰি ল'ম আৰু নতুন ইয়াৰ বুলি কেনে। বাকী এইফালে চাওক ষ্টল চল লগাই দিছে পূৰা। এতিয়া মইতো অকলে নাযাওঁ বাৰু, দুজন যাম। তো তাইক লৈ ল'ব লাগিব, পিক আপ কৰি ল'ব লাগিব। তাই গৈ আপোনালোকে গমে পাইছে কাক মই পিক কৰি ল'ম। তো পিক কৰি কেনে আৰু লাহে লাহে গৈ থাকিম, আৰু দীপৰ বিলৰ ভাইবটো দি যাম লগতে, ধুনীয়াকৈ আপোনালোকক শ্বেয়াৰ কৰি দিম আৰু। তো মজা ঐ, এইফালে চাওক না গাড়ীখন, বাছ অভাৰ পূৰা হেৰি মাৰি আছে, অন পুলিচ ডিউটি বোলে। বাপ ৰে বাপ, পুলিচৰ গাড়ী আৰু এনেকুৱা কৰে না। আহি পালোঁ পামহি আৰু ইয়াৰ পৰা যাম চাওক না গাইছ, পুৰা জাম লাগি গৈছে। আৰু আজি কৈছিলোঁ আপোনালোকক, আজি কিছুমান জেগাত পুৰা ভিৰ থাকিব, যেনেকৈ ইয়াতে আপোনাৰ ভীমাশংকৰ টেম্পল আছে ন, সেইটো কাৰণে ইয়াতে পুৰা ভিৰ লাগি আছে। আৰু সকলোৱে মানে প্ৰথম বস্তু বছৰৰ প্ৰথম দিনটো ভগৱানৰ চৰণত মানে সেৱা ল'বলৈ আহিছে আৰু। তো সেইটোৱে মানে বহুত খালী আছে, এইফালে যোৱাই বেটাৰ হ'ব। এইফালে চাওক না গাইজ, পুৰা খানা চলি আছে আৰু, পাইছেই চাগে আগত ইমান গাড়ী, মানে মেইনলি মেলা বুলিও হয় আৰু লগতে নতুন ইয়েৰো হয় ন, মানে 2024 হয়, আজি ফাৰ্ষ্ট ডে হয়, যিহেতু এইটোৰ কাৰণে মানুহবিলাক সব মেলা বুলিও কিনেও আহিছে আৰু অলপ ফুৰি আহোঁ বুলি কিনেও আহিছে আৰু। তো সেইটোৱে আৰু অলপ আগত দুটা ইঞ্চিডেণ্ট হ'ল, মানে আমাৰ লগত হোৱা নাই, মানে আমাৰ আগত দুজন মানে বাইকাৰ্ছ গৈ আছিলে, এটা তোৰ এটা ফেমিলি থকা আৰু এটা চলো গৈ আছিল, স্পীড ব্ৰেকাৰ আছিল ন, স্পীড ব্ৰেকাৰত মানে উৰি গৈছে পূৰা। তো এইটো কেপচাৰ কৰা নহ'ল, মানে পৰিলে হয়, 2-3বাৰ হৈছে ইহঁতৰ লগত এনেকুৱা, কিয় বা তেনেকুৱা কৰি আছে নাজানো। লেডিজ বহাই কেনে আৰু লগত বেবিও আছে, তো এনেকুৱাকৈ আৰু অলপ লাহে ধীৰে হ'লে হয়, ইমান এটা জোৰকৈ নগ'লেও হৈ গৈ কথা নাই, কিন্তু কিয় বা এনেকৈ গৈছে সিহঁতে জানিব। এনেৱে সেইবিলাক কথা বাদ দিয়ক, সেইফালে চাওক পৰিৱেশ। আৰু পূৰ্ণতা ৰখি আছে, পূৰ্ণতা ফোন কৰিব লাগিব, অলপ আগত গৈ কেনে ফোন কৰিম বা তাতে গৈ ডাইৰেক্টলি ফোন কৰিম, দেন তাতে যাই অলপ জিৰাব লাগিব, ৰেষ্ট ল'ব লাগিব, কাৰণ বহুত বেক পেইন হৈছে। এইফালে আহি পালোঁ বাগান বজাৰ আৰু এইফালে সব পিকনিক চলি আছে।
तो यार पूरा पूरा लाइन आरो किमान बा टाइम लगे यार पूरा इखिनि जाउते पूरा एकदम माने भीड़ हो गयसे धरन गाड़ी पूरा गाड़ी गाड़ी आरो मानु लाग बहुत रहिसे आरो बहुत रिटर्नो होयसे तो मेलात साओ किबा जदि ভাল বস্তু পাও তো লৈ যাম বুলি ভাবিছো কিবা হয় ও আচ্ছা কেস তো মুলাই আনা নাই আপ কি করেগা ইফালি যাব লাগিব আমি গলে তো ফাইনালি আমার লোকেশন আহি পাই গলো তো এতিয়া পুনডা কত বা আছে তা ফোন করব লাগিব ফোন করবে মানে নেটওয়ার্কে না পামছন খরতে থাকা বলি কইছিল খরত কইছো রব একবার এবলে সব ব্লক ওরা হেৰি বহাই দিছে স্টল বহাই দিছে আৰু কই থয় হোনা কি হা অ হা তই হেই ফালে ঘুরাই দি আগফালে লৈ যা তো বাইকটো ইয়াতে থৈ দিওঁ ৰব পার্ক কৰি কিনে তো ফাইনালি আমাৰ ডেষ্টিনেশ্যন আহি পাই গলো তো ইয়াতে আজি কেম্প কৰিম এইবিলাক অলপমান ৰিক্স আছে ঐকেইটা কাঠকেইটা এনেকৈ কেইটা দিছে নতুনকৈ দিছে নেকি কেইটা অঁ এইটো কাৰণেতো অলপ ৰিক্স আছে ৰাতি টেন লগাম আছে কেম্প কৈ মিলিব আৰু এনেকুৱা তাতে থাকিছিলোঁ আমি ৰাতি একদিন অঁ চাইকেল লগতে ইয়াতে থাকিছিলোঁ না রাখি ভাল লাগবো এই পিঁপড়া আছে কিন্তু চাবি তো ফাইনালি গাইজ সান্দবি মেলার আহি গলো তো আহি পালোতে পাওতে মানে রাতি হয়ে গেল অল্প টাইম রেস্ট রেস্ট লই ললো আর আরো পুরো অফিসিয়াল এন্ট্রি হয়ে গেছে আমার তো মজাকে পুনরা লগত এফালে পুনরা হ্যালো কই দেখবা তো মজাকে এটা মেইন স্টেজত গৈছো হ্যাঁ চাও মানে এইটোতো নৃত্য যোনবিলাক আছিল আৰু কালচাৰেল এইবিলাক প্ৰগ্ৰামবিলাক সেইবিলাকতো খতমেই হৈ গৈছে এতিয়া জাষ্ট আমি এনে চাব আহিছোঁ আৰু কিনো আছে মানে আছে কিবা কিবি আছে এইবিলাক আপোনালোকক দেখাম বঢ়িয়াকৈ দেখাম চাব পাব এতিয়া বাকী ইফালে এইটো আগৰ আগৰ ঘৰটোৱে নেকি আৰু নতুন বনাইছে নেকি নতুনকৈ বনাইছে না তো এইটো ঘৰটো দেখা পাইছোঁ চাগে অঁ তো এভৰি ইয়াৰ নতুনকৈ বনায় আৰু বেলেগ বেলেগকৈ বনাই হৈ যায় তো আমি ভিতৰত যাওঁ অলপ চলপ দেখাম দেন তাৰপিছত মৰ্ণিং চাই লওঁ যদি হয় মৰ্ণিং একবাৰ আহিম ট্ৰাই কৰিম আহিব কিবা হয় চাই লওঁ যদি অহা হয় দেন আপোনালোকে চাব পাব বঢ়িয়াকৈ তো সেইটোৱে আদি ফালে চাওক কিবা খেল আছিল এইটো হয় না অঁ এইটো হেৰিটো চাগে চলে আপোনালোকেতো ক্লিপকেইটাতো চাইছে তো আপোনালোকে এন্ট্ৰি কৰিয়ে লেফ্ট লেফ্ট চাইডত দেখা হ'ব এইবিলাক তো এতিয়া দেখাইছোঁ আপোনালোকৰ চিনেমেটিক শ্বটত তো এনেকুৱাকৈ আৰু চববিলাক ইয়াতে ৰাখি থোৱা হৈছে লাষ্ট টাইম এইবিলাক নাছিলে একো এইবাৰ এইবাৰহে আনিছে চাগে আৰু ভাল লাগিছে এইবিলাক একচুৱেলি মানুহে গম নাপায় তো এইবিলাক আৰু অলপ চলপ জানি ল'লে ভাল আৰু নামবোৰ আৰু ইয়াতে লিখা আছে এয়াৰ ক্ৰিয়েশ্যন বুলি কেনে এ ট্ৰেডিশ্যনেল মিউজিক ইনষ্ট্ৰুমেণ্ট প্ৰজেক্ট এইটো আমাৰ বকৰ হয় এই মানুহজন যোনে এইবিলাক এইটো মানে বনাইছে আৰু এইবিলাক আপোনালোকে চাই লওক এইটো দেখাইছোঁৱেই অলপ আগত তথাপি আৰু একবাৰ দেখাই দিলোঁ মই কৈ কেনে বাকী ইফালে চাওক না সৰুৰ পৰা একদম একদম সৰুৰ পৰা তামোল খুন্দা উৰুল ৰং খুন্দা উৰুল ধান বনোৱা উৰুল এইবিলাকৰ পৰা আদি কৰি পিঠাগুড়ি কৰা উৰুল মানে পিঠাগুড়ি বনোৱা মানে এজন বিহু চিহুৰ এইবিলাকত আৰু এইফালে চাওক মাস্ক এইবিলাক হয় মাছ মানে মুখা বাঘৰ মুখা এইবিলাক বনাইছে ধুনীয়া লাগিছে আৰু আৰু ইয়াতে লিখা আছে চাব হা হাবলং মুখা বুলি কেনে এইটো চাওক হাবলং মুখা
तो धुनिया बाकी इफाले सालनी डला गुटेखिनि आसे आरो इफाले आसे जापि एतु एक्चुअली आमार एतु सि माने कि मेघालय साइडत बेसि यूज करा हाय म बहुत बार देखिसु एतु मेघालय साइड मेघालय जाउते आरो बाकी इफाले बिहु जापि इब्लक तो आपना सिनि पाए एतु हालवा जापि ओके एतु मेघालय म बहुत टाइम देखिसु एतु मेघालय माने यूज करा आरो माने बुरखुन दिए थके ताते मुसिरम साइडर मानु बिलगर आरो इफाले साउक गिसंग गिसंग बेलेग लिखा से अंगारी बुली केने आसे नाम एतु अंगारी माने राफा भाषा सागे किन्तु आमार देउरी भाषा गिसंग बुली कोआ होय आरो बाकी एबला तो जाने आपना लगे बाकी एखिनि देखाय दिलु धुनियाके कोइ कि होल दन्दर एबला सक पकाम बनवा देखा पासी सके बाकी चक तो ढेकी এইবিলাক চাওক গাইজ সবচে বেষ্ট মোক এইটো লাগিছে লুখা বুলি কেনে কয় খৰি বোকা লুখা মানে খৰি চৰি আনা নিয়া কৰে আৰু এইটোত জাবৰ পেলোৱা দেন এইটো কাউৰী কাদুৰী কাদৰু কাদৰু আৰু যি যি বস্তুবোৰ আপোনালোকক দেখালোঁ সেইবিলাক চব ৰাভা ভাষাতে লিখা আছে আৰু নামবিলাক আৰু দাদা ঘৰতে বনোৱা ন এইবিলাক এনে এইটো কিমান দিনৰ পৰা আপোনালোকে এইটো মানে হেক কৰিছে আৰু তৈয়াৰ কৰোঁতে এইখিনি এক এক মাহৰ না হয় আচ্ছা আচ্ছা অঁ লাহে লাহে মানে যিকোনো বস্তু এটা অলপ লাহে লাহে কিন্তু মোক ভাল লাগিছে হাঁ হাঁ হয় এতিয়া বাৰু হ'ব মোৰ দেৰি হ'ল বাৰু একো নাই এতিয়া ওলাব নালাগে কালি ৰাতিপুৱাটো আকৌ আহিব চাগে অঁ মই এবাৰমান আহিম চাগে বাকী এইকেইটা চাওক না বস্তু চস্তু ওলমাই থ'বৰ কাৰণে কেনেকুৱা প্ৰাইচবিলাক কেনেকুৱা ডেৰশ অঁ আচ্ছা বাৰু আপোনালোকে চাগে ক'ৰবাত যাবই ওলাইছিল চাগে এইটো ভাল লাগিছে না বস্তু চস্তু থোৱা নেকি এইটো কি হয় আচ্ছা ধুনীয়া এইটো কি অ' আচ্ছা আচ্ছা হা ধুনীয়া বাৰু আপোনালোকে এতিয়া ক'ৰবাত যাব মানে অঁ ঠিক আছে হ'ব থেংক ইউ দাদা হা ৱেলকাম অঁ আহিম আহিম মাফলাৰে হয় না বঢ়িয়া লাগিছে এইটো আছে এনেকুৱা কি কি কাপ কি উঠা হয়তো অ ভাল লাগিছে ফৰ্মাটো ভাল হ'ব
Let's go. তো এনেকে রাতি আহিলে এইবিলাকে দেখা হব আপনার বেলে একটু দেখা হব খালি মনছে পুরো খালি হয়েছে থাকে দিনতে হয়ে গেছে নাকি প্রোগ্রামবিলাক আমি আহতে লেট হয়ে গেলাম এই কারণে আর বাকি একু নাই আপনার এইটা এনেকাকে দেখালো আজি থুলমূলকে ভিডিওটা বনাই দিয়ে দেখালো কি করে তো সব এইবিলাক আছে লাস্ট টাইম আহতে এইবিলাক দেখা পাইছিল তো এইবিলাক নেদেখা বস্তু তাতে আসলে প্রথম এন্ট্রি করে আপনার এই লেফট সাইডে যেগুলো আসে সেইবিলাকে আর নেদেখা বস্তু আছে তো সেখানে আপনার শেয়ার করলো বাকি এইবিলাক মানে নেদেখাও তাতে দুখান ফটো উঠো দেন আমার যখন চিকেন বনাব আছে লোকেল চিকেন তো এইটা বনাব যাও জেঠি লগত ধুনিয়াকে খাই খাই মেলি আর শুই যাম আর কারণ মূল একদম কষ্ট হয়েছে এইদিন মানে রানিংয়ে হয়েছে ইফালের ইফালে ইফালের ইফালে রিসেন্টলি কার্বি আংলমের পর আসলো তো এইটার কারণে তো গাইছি ফেলে চাওক না কাঠেরে তৈরি করছে সাকে মেবি ও কাঠরে হয় পুরা কাঠরে বনাইছে টাইটানিকখন আর এই বনোয়া আর্টিস্টজনক দেখাই আছো তাতে লিখা আছে আর্টিস্ট মৃণাল দাস বলে কেনে তো যদি আপনার ঘরের কারণে যদি বনাব বিচারে ইয়াতে তখন ফোন নম্বরও দিয়া আছে কন্টেক্ট নম্বরও দিয়া আছে এই কন্টেক্ট নম্বরটা আপনাদের ফোন করে কেনে তখন কথা পাতি কেনে যদি লাগে আর আপনার ঘরের কারণে আর তো বনাই লোক ধুনিয়াকে তো বাকিবিলাক চাওক না কিছু আমেজিং লাগছে রে লন্ডন ব্রিজ এই চাম লন্ডন ব্রিজ ইন্ডিয়া বুক অফ রেকর্ডস 2022 তখেতে পুরস্কারও পাইছে এটা চক ভূপেন হাজরিকা দূরের পর গজালে সাকে হয় না মূরে ধুনিয়া বনাইছে ফটোত কি ধুনিয়া হে রে ওই ক্যামেরাত এটা প্রতিমা পান্ডে বরুয়া ফটো উঠিব লাগবে হ্যাঁ ইয়াতে দেন ইফালে চাওক লতা মঙ্গেশকর পুরা সেম টু সেম হুবহু পুরা বলে মাইকেল জ্যাকসন টিমেট বনাইছে দেই শচীন তেন্ডুলকর রবীন্দ্রনাথ টেগোর দেখালোয়ে এই আর্টখিনি এটা নেল আর্ট বলে কয় বলে কলে তো এনেকে ফাইনালি মই দাদাকো লগ পাই গলো লাগি আছো ক্লাস থ্রি ফোরৰ পৰা মই ছবি আঁকো কিন্তু মাজতে মই পঢ়া শুনাৰ কাৰণে ড্ৰপ দিছিলোঁ ক্লাছ মই চাকৰিৰ কাৰণে ড্ৰপ দিব লগা হ'ল 2014ৰ পৰা মই পুৰা ষ্টাৰ্ট কৰিছোঁ কণ্টিনিউ ষ্টাৰ্ট কৰি চলাই আছো আৰু এই ছবিবিলাক যিবিলাক কৰিছোঁ মই যিখিনি ইয়াত অনা হৈছে এইবিলাক 9 বছৰ ৰানিং চলি আছে এতিয়া 9 ইয়াৰ্ছ ৰানিং চলি আছে আৰু তেতিয়াৰ পৰা মই গৈ আছোঁ আৰু এতিয়া ষ্টপ কৰা নাই চলি আছে আৰু মোৰ যাত্ৰা আচ্ছা মানে এইবিলাক এনেই আপোনাৰ যদি মানে বনাব লগা হয় মানে কণ্টেক্ট এনেকুৱা কণ্টেক্ট হয় হয় পাৰিব কোনোবাই যদি বনাব বিচাৰে বনাব পাৰিলে কণ্টেক্ট কৰিব পাৰিব আৰু ইয়াৰ পৰাও যদি কোনোবাই ল'ব বিচাৰে মই এইবিলাকৰ চেল চেল কৰিম চেল কম এক্সিবিশ্যন মই এতিয়ালৈকে আপোনাৰ বাহিৰতো এক্সিবিশ্যন কৰিছোঁ যোৱা বছৰ মই হাৰিয়ানাত কৰিছোঁ এইবাৰ মই এই যোৱা বছৰ ডিচেম্বৰৰ 23 তাৰিখে কৰি আহিলোঁ জয়পুৰ জৱাহৰ কলা কেন্দ্ৰ মই গুৱাহাটীৰ ইয়াতো কৰিছোঁ আপোনাৰ মনিয়ম টেষ্ট চেণ্টাৰ কৰিছোঁ শুভাৰ কৰিছোঁ বৰপেটতো কৰিছোঁ এনেকৈ কৰি আছোঁ ক'ত ক'ত এনেকৈ মাতিলে যাওঁ আৰু চেষ্টা আৰু কৰি আছোঁ অকণমান শিকিবলগীয়া বহুত আছে আমিও তাৰ মাজেদি যিমানখিনি মানে নিজৰ মানে মই এতিয়ালৈকে ক'তো শিকা নাই মই শিকা নাই আৰু মই যি পাৰোঁ নিজৰ পৰাই চেষ্টা কৰি গৈ থাকোঁ আৰু সকলে কিছুমান টিভিত বা ইউটিউবত দেখি থাকো যে কিছুমান নতুন নতুন বস্তুবোৰ ক্রিয়েটিভিটি কৰি থাকে তেতিয়া এনেকে মোৰ এদিন হঠাৎ এটা আইডিয়া আহিল যে গজালৰ প্ৰতি কৰা যায় নেকি এতিয়া প্ৰথম মই সেইখন ছবি আঁকিছিলোঁ প্ৰতিভাণ্ডে বৰুৱাৰ বনাই পিনে মই মানুহে দেখুৱাইছিলোঁ এইটো হৈছেনে মই মানে প্ৰথমকেইটো এটা মই ভাৱ এটা লৈ পিনে আঁকিছোঁ তে সকলোৱে মানে ক'লে যে ঠিকে আছে বস্তুটো হৈছে ঠিক তেনেকৈ তাৰপিছত বাকী ষ্টাৰ্ট কৰিছে তেনেকৈ মানে ট্ৰাই কৰি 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 গৈ আছে এতিয়ালৈকে ছখন বনাইছোঁ মই মাইকেল জ্যাকসন শচীন তেন্ডুলকর রবীন্দ্রনাথ টেগোর ডক্টর ভূপেন হাজরিকা স্যার আমার অসমের লোকসঙ্গীতের সম্রাটী প্রতিমান্ডে বরুয়া আর প্রতাপ মুখার্জী মানে
আৰু কিবা এনে প্ল্যানিং কৰিছে নে কি আৰু প্ল্যানিং মোৰ চলি আছে এনে তো মই ইয়াত দেখিব বেছি মতে আনা নাই মোৰ আৰু মানে ক্ৰাফ্টৰ বহুত কিটা মডেল আছে ঘৰত মই গাড়ীৰ ডিজলক ডেমেজ পাৰ্টছ ওয়েস্টেজ পাৰ্টছ থাকে সেই ওপৰত মই ওয়েল্ডিং কৰি পিনে কাম কৰোঁ আচ্ছা তেনে কৰে মোৰ 15 20 মডেল আছে আৰু চলি আছে নতুন কোন এনে কো আপুনি এৱৰ্ড নে কোড কৰে এৱৰ্ড মই এনে ইন্ডিয়া বুকছ অফ ৰেকৰ্ডত মই এই গজালা পেইণ্টিং এখন আপোনাৰ নাম শুনিছে কৰিব হৈছে প্লাস এই জাহাজখনত মই অসম বুকছ অফ ৰেকৰ্ডত ৰেকৰ্ড হৈছে ভাৰত গৌৰৱ সন্মান বুলি এটা মই সন্মান পাইছোঁ আৰু এই ইনফ্লুয়েঞ্চ বুক ৱৰ্ল্ড ৰেকৰ্ড এটা সন্মান পাইছোঁ गम पासे विचार से तो अपने सोकाले भल है तहतरों मैं अलग बीजी है लाइफ बार तो मजते ये आम राइजक गौरव सम्मान भी कब पारि कारण एने बस्तु मैं फार्ष्ट टाइम देखा कब पारे इन्हें तो मैं इनका मोबाइल सोबाइल सोशियल मीडिया चाइसिल आज मैं निजर चकुरे देखा पा मैंने बहुत खी भल लगे जाए थको हाँ हाँ जाओ जेठी पूरा गाखिर खीरा से जेठी जाओ हाँ तो फाइनल आज दूटा ऊल् दिल मैं दु तारिखे ऊल् आसो एक तारिख इतने थकिल मैं मेला चेला चाहिए पुनर घरते এইটো ভিডিওটো এনেকুৱাকে সমাপ্ত কৰিব লাগিব চাহবাগানৰ পৰা মাজে মাজে আৰু মানে মাজৰ ৰাস্তাটোত আছোঁ আমি চাহবাগান দুই চাইডে তো মজাকে চান্দবি মেলা আৰু লগতে জানুৱাৰীৰ প্ৰথম দিনটো ধুনীয়াকৈ আমি এক্সপ্লেইন কৰিলোঁ তো সেয়াই আৰু তো বাই বাই আজিলৈ তো নতুন ভিডিঅ' এটা অতি সোনকালে লগ পাম আৰু এই চান্দবি ভিডিঅ'টো তাৰ আগত যোনবিলাক ভিডিঅ' আছে এইবিলাকত দিয়াৰ আগত এইটো ভিডিঅ'টো দিম তো যদি ভিডিঅ'টো চাই ভাল পাইছে দেন লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সব কৰি দিব আহি থকা দিনকেইটাত মানে আগন্তুক দিনত আকৌ নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজত আনিব একদম চেষ্টা কৰিম আৰু যোনবিলাক আপকামিং প্লেনিং এইবিলাক অলপ চলপকৈ ষ্টৰীত আপোনালোকে গম পাব বাকী ভিডিঅ' চালে আপোনালোকে গমে পাই থাকিব তো ষ্টে টিউন আৰু সকলোকে আকৌ এবাৰ হেপ্পী নিউ ইয়েৰ তো বাই বাই